নমস্কাৰ ভিউয়াৰ্স কালিৰ পৰা মই দেখি আছো যে মানুহে অসমত বিশেষকৈ নামবিলাকত ফুলৰ মাজত নাম যতে ততে নাম গছৰ পাতত নাম এইবিলাক ওলাই আছে চন্দ্ৰ পৃথিৱী সবতে নাম ওলাই আছে গতিকে এই বস্তুটো আপুনিও কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব সহজতে জানি লওঁ আহক ইয়াৰ কাৰণে আপোনালোকক লাগিব পিক্সেল লেব বুলি এপ এটা এটো যদি নাই তেনেহলে ডাউনলোড কৰি ল'ব আপোনালোকে প্লে ষ্টৰতে পাব এপটো আমি খুলিলো খোলাৰ পিছত এনেকৈ স্ক্ৰিনখন আপোনালোকে দেখিলে তাৰ পিছত এটো ক্লিক কৰক ইয়াতে ইউজ ইমেজ ফ্ৰম গ্যালাৰীত আপোনালোকৰ যিখিনি ইমেজ আছে তাত দেখুৱাই দিব এইখিনি মই বনাইছিলো তাৰ পিছত এটা যিকোনো পিকচাৰ এখন আপুনি ল'ব পাৰিব বেকগ্ৰাউণ্ডৰ কাৰণে এটো বেকগ্ৰাউণ্ডটো অলপ ডাৰ্ক কালাৰ হলে ভাল তেতিয়া স্পষ্টকৈ ফুটি উঠিব আখৰকিটা এটো ললে লৈ আপুনি বেকগ্ৰাউণ্ডটো কিমান ডাঙৰ হ'ব আপোনালোকৰ এনেকৈ দি ল'ব পাৰিব কিমান ডাঙৰ লাগে সাইজটো আপোনালোকে মিলাই ল'ব ওকে বেকগ্ৰাউণ্ডটো আহি গ'ল এতিয়া আপুনি টেক্সটটো লিখিব লাগিব টেক্সটটো ডাবল ক্লিক কৰি দিয়ক ইয়াতে আহি যাব ইয়াতে আপুনি লিখি লওক মই ধৰক মঙ্গলদৈ লিখিম যেহেতু মোৰ ঘৰ মঙ্গলদৈ ওকে কৰিলে ইয়াতে আহি গ'ল তাৰ পিছত আপোনালোকে ফন্ট বিলাক মিলাব পাৰিব এটোত গৈ পিনে আপোনালোকে ইয়াতে মিলাব পাৰিব সাইজটো মিলাওক সাইজটো মই ডাঙৰ কৰি দিছো আপোনালোকক বুজাবৰ কাৰণে মই দি আছো আপোনালোকে চাই ল'ব নিজাকে কেনেকৈ হয় তাৰ পিছত ৰোটেশন অলপ কৰি দিও মই এনেকৈ দিলো ধৰক ওকে তাৰ পিছত ইয়াতে মেইন কথাটো হ'ল আপোনালোকৰ ফন্টটো আপোনালোকে চেঞ্জ কৰিব পাৰিব ফন্টটো ইয়াতে ফন্ট কিছুমান আছে ইংৰাজী ফন্ট হেবিলাক অসমীয়া ফন্টৰ কাৰণে মই কেইটামান ডাউনলোড কৰিছিলো এইখিনি যদি আপোনালোকক লাগে কেনেকৈ ডাউনলোড কৰে মই পিছৰ ভিডিও এটাত কৈ দিম আপোনালোকে মোক কমেন্টত জনাব লাগিলে এটা ফন্ট মই যিকোনো এটা ইয়াৰে লৈছো ইয়াতে আপোনালোক দেখুৱাব কেনেকুৱা ফন্টটো এটো লৈ লৈছো মই ওকে ফন্টটো চেঞ্জ হৈ গ'ল এতিয়া আপোনালোকে তাৰ পিছত মেইন কথাটো হ'ল আপোনালোকে আখৰত কেনেকৈ ডিজাইনটো দিব টেক্সচাৰ বুলি বস্তু এটা আছে এটো আপোনালোকে চাই লওক টেক্সচাৰটো সিলেক্ট কৰিব নো টেক্সচাৰ সিলেক্টেড কোনো সিলেক্ট হৈ থকা নাই হেকিনে বগা হৈ আছে আপুনি এটোত ক্লিক কৰি দিব ক্লিক কৰিলে আপোনালোকৰ টেক্সচাৰত কি দিব আহি যাব ধৰক এটো জাপি সিম্বলটো দিম মই জাপিটো ডাবল ক্লিক কৰিলো জাপিটো কোনটো অংশ দিম এই অংশটো আপোনালোকে সিলেক্ট কৰি দিয়ক ধৰক মই এই অংশটো মই দিম এইটো অংশটো ওকে এতিয়া আহি গ'ল সব সিম্পল কথা হয় বহুতে ফেসবুকত হাহাকাৰ কৰি আছে একদম মুখ বনাই দিব লাগে তেনেকুৱা একো কথা নাই আপোনালোকে নিজে বনাই ল'ব পাৰিব ওকে তাৰ পিছত সেভ কৰি দিয়ক সেভ এজ ইমেজ বাস সেভ টু গ্যালারি বাস হৈ গ'ল আপোনালোক গ্যালাৰীত সেভ হৈ যাব এইবিলাক এটা আহি থাকে গতিকে গ্যালাৰীত গ'লে আপোনালোকে পাই যাব এটা পিক্সেল লেব ধন্যবাদ ভিউয়াৰ্স ভিডিওটো চোৱাৰ কাৰণে ভিডিওটো চাই যদি ভাল পাইছে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি জনাব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব ধন্যবাদ